हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रेजागर आपलोके चाइছে आरजेडके টোটেল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে ভেঞ্চাৰ স্কুলৰ বিষয়ে হয় তেওঁলোকৰ বাবে খুবই ভাল খবৰ আহিছে হয় ফ্ৰেন্ড আপোনালোকে ইয়াত চাব পাৰিব যে 625 খন বিদ্যালয়ত শিক্ষকৰ নিযুক্তি আৰু সেই 625 খন বিদ্যালয়ত নিযুক্তিৰ সংখ্যা হৈছে 4912টা পদ আছে আৰু এই 4912টা পদত অচিৰে নিযুক্তি দিব। তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিওটো শ্বেয়াৰ কৰি দিব। তো ফ্ৰেণ্ড ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ লেটেষ্ট আপডেটসমূহ সকলোতকৈ আগত পাবৰ কাৰণে। তো ফ্ৰেণ্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। বিগত প্ৰায় 2টা দশক ধৰি প্ৰাথমিক পৰ্যায়ৰ পৰা মাধ্যমিক পৰ্যায়লৈকে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত শিক্ষকৰ বিভিন্ন শ্ৰেণী বিভক্ত কৰি ভিন্ন ৰাজনৈতিক দলৰ চৰকাৰে ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ লক্ষ্যৰে শিক্ষকতাৰ দৰে মহান তথা পবিত্ৰ বৃত্তিৰ সৈতে জড়িতসকলক সময়ে সময়ে দিয়া আশ্বাস আৰু প্ৰতিশ্ৰুতি যথাযথভাৱে ৰক্ষা নকৰাত পৰোক্ষভাৱে শিক্ষকতাৰ পদমৰ্যাদাক চৰকাৰে অৱনমিত কৰাহে অভিযোগ উঠিছে। শেহতীয়াকৈ নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত ৰাজ্যব্যাপী প্ৰবল গণপ্ৰতিবাদ অব্যাহত থকাৰ সময়তে ৰাজ্য চৰকাৰে বিভিন্ন বিভাগত খালী থকা 50,000 পদ পূৰণৰ বাবে অতিশয় তৎপৰ হৈ পৰাৰ সময়তে গণপ্ৰতিবাদৰ গতি স্থিমিত কৰাৰ লক্ষ্যৰে প্ৰতিবাদী জনগণক বিভাজিত কৰাত গুৰুত্ব দি বিভিন্ন জনগোষ্ঠীলৈ অনেক সা সুবিধা আগবঢ়োৱাৰ কথাও ঘোষণা কৰিছে। এনে সময়তে শিক্ষামন্ত্ৰীয়ে বিদ্যালয় প্ৰাধিকৰণৰ লগতে প্ৰাদেশিকৃত বিদ্যালয়ত স্থায়ী শিক্ষকৰ পদত নিযুক্তিৰ বিষয়ে ঘোষণা কৰা বিষয়টোৱে বিশেষ তাৎপৰ্য বহন কৰিছে। শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই অহা মাৰ্চৰ ভিতৰতে যে মাধ্যমিক শিক্ষা বিভাগৰ অন্তৰ্গত 306খন ভেঞ্চাৰ স্কুলৰ 2515টা পদ প্ৰাধিকৰণ কৰাৰ যাৱতীয় ব্যৱস্থা কৰা হ'ব বুলি ইতিমধ্যে ঘোষণা কৰিছে। আনকি শিক্ষানুষ্ঠান প্ৰাধিকৰণৰ বাবে পৰিপূৰক বাজেট মঞ্জুৰি হিচাপে 25 কোটি টকা বিত্ত বিভাগৰ পৰা লাভ কৰা বুলিও শিক্ষামন্ত্ৰীয়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে। শিক্ষামন্ত্ৰীৰ উক্ত ঘোষণাৰ সময়তে দ্বিতীয় পৰ্যায়ত 320খন বিদ্যালয়ৰ 2397টা পদ প্ৰাধিকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলিও প্ৰতিশ্ৰুতি দিছে। দুটা পৰ্যায়ত 306খন আৰু 320খন মুঠ 626খন বিদ্যালয় প্ৰাধিকৰণৰ লগতে 4912টা শিক্ষকৰ পদ নিয়মীকৰণ কৰা হ'ব বুলি ঘোষণাৰ পাছত পৰৱৰ্তী সময়ত নিম্ন প্ৰাথমিকৰ 2695টা আৰু প্ৰাথমিকৰ 2258টা পদ প্ৰাধিকৰণ কৰা হ'ব বুলিও শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে। ইফালে অপ্ৰাধিকৃত শিক্ষানুষ্ঠান প্ৰাধিকৰণৰ বাবে 2018 চনত নতুন আইন প্ৰৱৰ্তন হোৱাৰ পাছতো বিগত এবছৰৰো অধিক কাল বিদ্যালয়সমূহ প্ৰাধিকৰণ নোহোৱাত সুদীৰ্ঘ দিন যথেষ্ট ত্যাগ স্বীকাৰ কৰি শিক্ষাদান কৰি অহা শিক্ষক কৰ্মচাৰীসকল চৰম হতাশাত ভুগিছে। অন্যহাতে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত খালী হৈ থকা 9635টা নিয়মীয়া শিক্ষকৰ পদত নিযুক্তিৰ বাবে শিক্ষা বিভাগে পূৰ্বে বিজ্ঞাপন দিছিল যদিও গুৱাহাটী উচ্চতম ন্যায়ালয়ত চলি থকা এটা গোচৰৰ ভিত্তিত এই নিযুক্তি প্ৰক্ৰিয়া বন্ধ হৈ আছে। অৱশ্য ন্যায়ালয়ৰ নিৰ্দেশত বাছনি পৰীক্ষাও ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে, কিন্তু ইয়াৰ ফলাফল ওলোৱাৰ পাছত ন্যায়ালয়ৰ ৰায় অনুসৰি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব যদিও কোনখিনি শিক্ষকক প্ৰথমে স্থায়ী নিযুক্তিত অগ্ৰাধিকাৰ দিয়া হ'ব সেয়াও এতিয়া স্পষ্ট হোৱা নাই। এনে পৰিস্থিতিত শিক্ষামন্ত্ৰীয়ে পুনৰ বিদ্যালয় প্ৰাধিকৰণৰ কথা কৌশলেৰে ঘোষণা কৰাৰ অন্তৰালত সম্প্ৰতি ৰাজ্যত অব্যাহত থকা কা বিৰোধী গণপ্ৰতিবাদৰ গতি মন্থৰ কৰাৰ ষড়যন্ত্ৰ বুলিহে অপ্ৰাধিকৃত বিদ্যালয়ৰ শিক্ষকে অভিযোগ কৰিছে। তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানেই। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।